नमस्कार आज एटा समस्या कथा पातिबले आपनलोगर आगले आहिसो आरो ए समस्यातुत केवल जे एजन दुजन व्यक्ति नहय ए समस्यातु आपुनारो समस्या होय देखा दिसे आज कोविड 19 र ए महामारीर समयत आटाइकय डांगर आटाइकय जदि गुरुत्वपूर्ण समस्या बुलि कम आटाइकय जितु शीर्षतम समस्या होय देखा दिसे हेतु ए महामारी बा बेमार नहय हेतु होइसे भाड़ा होय हेतु लागे आपुनार घरर भाड़ाय होक दुकानर भाड़ाय होक नायबा अफिस भाड़ाय होक नायबा गोडाउनर भाड़ाय होक विभिन्न धरने भाड़ा होबो पारे किन्तु आल्टिमेटली गोय रूम रेंट माने भाड़ार घर हेतु एटा डांगर समस्या आछे कारण जुआ 3 माहे धरि सकलोबुर ব্যবসায়িক প্রতিষ্ঠান বন্ধ হৈ আছিলে যাৰ ফলত ব্যৱসায়ী হোৱা নাছিলে আৰু 3 মাহৰ বাবে ব্যৱসায় নহোৱা প্ৰতিষ্ঠানসমূহে নিজৰ এমপ্লয়সমূহক বুজাব পাৰিছে কিন্তু ভাড়া কেনেকৈ দিম সেইটো এটা ডাঙৰ সমস্যা হৈ পৰিছে কেৱল কাৰ্যালয় বা ব্যৱহাৰ হোৱা অফিচ হওক নাইবা দোকান হওক বা গোডাউন হওক সেইটো নহয় থকা ঘৰটোৰো ভাড়া এটা ডাঙৰ সমস্যা হৈ গৈছে আল্টিমেটলি এই ঘৰ ভাড়া লৈ এটা সমস্যা হৈছে আৰু সদায় প্ৰত্যেক দিনাই আমি ৰাতিপুৱা বাতৰি কাকতখন লোৱাৰ লগে লগে টিভি খোলাৰ লগে লগে প্ৰত্যেকটো ব্যৱসায়ে চিঞৰি চিঞৰি সংবাদ মেল দি এটাই কথা বুজাবলগীয়া হৈছে যে ভাড়াটো যাতে মাফ কৰি দিয়া হওক ভাড়াটো যাতে কিবাকে তেওঁলোকৰ মূৰৰ পৰা বোজাটো যাতে কমাই দিয়ক কিন্তু ইয়াৰ কৰিব পৰা কোনো এটা চিটুৱেশ্যন কিয় নাই তাৰ ওপৰত মই অলপ কিবা ক'ব বিচাৰিছোঁ কিয় এই সামৰ্থ্যটো চৰকাৰৰ নাই কেন্দ্ৰ চৰকাৰেই হওক নাইবা ৰাজ্য চৰকাৰেই হওক সকলোবোৰ ব্যৱসায় বন্ধ কৰ বুলি কোৱাৰ লগে লগে বন্ধ কৰাব পাৰে গোটেই দিনটো বন্ধ ৰাখ বুলি ক'লে কাৰ্ফিউ দিছোঁ বুলি ক'লে বন্ধ হ'ব পাৰে 6টা বজাৰ পিছত বন্ধ কৰ বুলি ক'লে বন্ধ কৰিবলগীয়া হৈ যায় ফুটপাথত দোকান নিদিবি বুলি ক'লে নিদিব লাগিব ট্ৰেড লাইচেন্স নহ'লে এজন দুখীয়া দৰিদ্ৰ মানুহ ফুটপাথত দোকান বন্ধ কৰাৰ বাধ্য হৈ পৰে কিন্তু কিয় কি কাৰণত ইমান অসহায় হৈ পৰে আমাৰ ৰাজ্য চৰকাৰ আমাৰ কেন্দ্ৰ চৰকাৰ যেতিয়া ভাড়া ঘৰৰ কথা আহে কিয় অনুৰোধত আহে কিন্তু আন ব্যৱসায়সমূহতো অনুৰোধ কৰা নাই তেওঁলোকে স্পষ্টভাৱে অৰ্ডাৰ এখন জাননী দিছে এখন নটিছ দিছে যে আজিৰ পৰা বন্ধ আজিৰ পৰা 6 বজাৰ পৰা খোলা আজিৰ পৰা 9 বজালৈকে খোলা আজিৰ পৰা 2 বজালৈকে খোলা থাকিব বা 30% খোলা থাকিব 20% খোলা থাকিব সকলোবোৰ আমি নিয়ম কানুন মানিছোঁ আমি নমনা নহয় কিন্তু কেৱল এই ব্যৱসায়ৰ ওপৰতহে কিয় এই যি ৰাজত্ব বা আপোনালোকৰ আইন কানুন আহি কিয় বন্ধ হৈ যায় আপোনালোকৰ নীতি ৰুল ৰেগুলেশ্যন কিয় আহি বন্ধ হৈ যায় যেতিয়া ভাড়াৰ কথা আহে কি লাগে থকা ঘৰেই হওক বা ব্যৱসায়িক ভাড়াই হওক বা গুদাম ৰেণ্টেই হওক কিয় কাৰণ এখন স্পষ্ট নীতি নাই ভাড়া ঘৰক লৈ টেনেণ্ট এক্ট এখন স্পষ্ট নীতি নাই এখন যিখন এক্ট ইমান বছৰৰ পৰা চলি আছে আপোনালোকে শুনি আচৰিত খাব 1948 আমাৰ দেশ স্বাধীন হোৱাৰ এবছৰ পিছৰ যিখন এক্ট সেই এক্টখনকে আমি ইমান বছৰে আমি চলাই আহিছোঁ আৰু 1948ৰ যি পৰিস্থিতি আজি পৰিস্থিতি নহয় কাৰণ সেই সময়ত হয়তো বহুত ডাঙৰ ডাঙৰ প্ৰতিষ্ঠান ভাড়াঘৰৰ ওপৰত বা থকা ভাড়াঘৰ কথা কল্পনাই কৰা নাছিলে সেই সময়ত হয়তো সেই কনচেপ্টটোৱে নাছিলে যে মানুহে ভাড়াঘৰত থাকিব বা এনেকুৱা ধৰণত আছে কিন্তু আজিৰ দিনত ভাড়াঘৰ অবিহনে একো বস্তুৱেই নহয় সি লাগে থকা ঘৰেই হওক ব্যৱসায়েই হওক বিজনেছেই হওক যিকোনো বস্তু আপুনি ভাড়াত ৰুমত ৰুম এটা ৰেণ্টত ল'বই লাগিব মই যদি ব্যৱসায় কৰিব লাগে মই গণেশগুৰি নাইবা ফেন্সি বজাৰ নাইবা পল্টন বজাৰ নহয়তো চানমাৰি নহয়তো অসমৰ বিভিন্ন যিটো প্ৰাইম লোকেশ্যন বুলি কয় সেই প্ৰাইম লোকেশ্যন মই ভাড়াঘৰ বা ভাড়াৰ দোকান বা এটা স্পট ল'বই লাগিব এই পৰিপ্ৰেক্ষিতত এই এক্টখন চলি আহি আছিলে আৰু এখন মডেল এক্ট মডেল টেনেণ্ট এক্ট এখন 2019 মডেল টেনেণ্ট এক্ট 2019 এখন এক্সপেৰিমেণ্টেল বেচিছত সকলো ৰাজ্য চৰকাৰলৈ আগবঢ়াইছিলে কিন্তু সেইখন কাৰ্যকৰী কৰিছে জানো এইখিনিলৈকে খবৰ আহিছিলে যে 2020 চনৰ 1 জানুৱাৰীৰ পৰা এই মডেল টেনেণ্ট এক্টখন সকলো ৰাজ্য চৰকাৰে লাগু কৰি দিব লাগে বা মানে
আৰম্ভ কৰি দিব লাগে তাৰ ওপৰত কিন্তু কিমান কাৰ্যকৰী হৈছে সেইটো এটা প্ৰশ্নবোধক চিন হৈ আছে আৰু সেই একখন আজি আমাৰ হাতত নথকাৰ বাবে এটা টনকিয়াল এক্ট এখন এখন টনকিয়াল ভাড়া ঘৰৰ নীতি নথকাৰ বাবে কিছুমান ৰুল ৰেগুলেশ্যন নথকাৰ বাবে প্ৰত্যেকজন ভাড়াতীয়াই হওক বা অসমবাসী হওক আৰু ভাৰতৰ নাগৰিক যিসকলে ব্যৱসায় কৰি আছে তেওঁলোকে যিসকলে ভাড়া ঘৰত থাকে নাইবা তেওঁলোকৰ ব্যৱসায়টো কিবাকৈ ভাড়া ঘৰৰ লগত জড়িত বা তেওঁলোকে ভাড়াত ল'বলগীয়া হৈছে তেওঁলোকে ভুক্তভোগী হৈ আছে আৰু বিশেষকৈ এই কৰোণা ভাইৰাছৰ যিটো মহামাৰী আহিছে এই মহামাৰী অহাৰ লগে লগে এইটো এটা ভয়ংকৰ ৰূপ দেখা দিছে কাৰণ তিনিমাহে যোৱা তিনিমাহত এই যি ভাড়া কিছুমানৰ 5,000 কিছুমানৰ 10,000 কিছুমানৰ 20,000 কিছুমানৰ 50,000 কিছুমানৰ 1,00,000 কিছুমানৰ 5,00,000 কিছুমানৰ 10,00,000 এনেকুৱা সংখ্যা মই সাধাৰণ এষ্টিমেট এটা দিছোঁ যদি এটা ইনষ্টিটিউট এখন ডান্স স্কুলৰে আপোনাৰ ভাড়া যদি 30,000 টকা হয় এমাহত তিনিমাহত 90,000 1,00,000ৰ ওচৰত চুয়েগৈ কেনেকৈ দিব সেই ডান্স স্কুলৰ যিসকল ওনাৰ থাকে নাইবা শিক্ষা প্ৰতিষ্ঠান হওক বা জিমৰ ওনাৰ হওক বা আন সংবাদ মাধ্যমৰো এনেকুৱা কিছুমান কাৰ্যালয় আছে যিসকলে তেওঁলোকৰ ভাড়া দিয়াত অসমৰ্থ হৈছে আৰু সকলোৱে ব্যৱহাৰ কৰি আছে ইনফেক্ট মই এইখিনি ক'ব বিচাৰিছোঁ ইয়াতে চৰকাৰ নিমাত কিয় কাৰণ যিয়ে চৰকাৰ মানে যি দলেই নহওক যি ৰাজনৈতিক দলেই নহওক তেওঁলোকৰ 80% তেওঁলোকৰ অসমৰ বিভিন্ন সময় জেগাত কাৰ্যালয়সমূহ ভাড়াঘৰৰ ওপৰতে চলি আছে অকল এজন দুজন ব্যক্তি নহয় অলপ যদি আমি ভিতৰত গৈ চাওঁ যে সকলোবোৰ এই ভাড়াঘৰৰ এই স্পষ্ট নীতি নথকাৰ কাৰণে ভুক্তভোগী হৈছে আৰু এইখিনিতে মই অনুৰোধ জনাব বিচাৰিছোঁ সকলো ভাড়াঘৰৰ মালিকলে যে মই এইটো জেনেৰেলাইজ কৰি ক'ব বিচৰা নাই মই চেলিউট দিব বিচাৰিছোঁ একাংশ ভাড়াঘৰৰ মালিকক যিসকলে তেওঁলোকৰ দোকানৰ ভাড়াতীয়া যিসকল আছে যেতিয়ালৈকে ব্যৱসায় আৰম্ভ নহয় তেওঁলোকে মাফ কৰি দিছে যে ভাড়া দিব নালাগে একাংশই 50% যি চৰকাৰে আহ্বান কৰিছিলে এমাহৰ 50% কৰ্তন কৰি দিছে এছামে কৈছে যে তোমালোকে যেতিয়া ব্যৱসায় দিব আৰম্ভ কৰিব খোজা যেতিয়াই তোমালোকে ভাড়া দিব পৰা সামৰ্থ্য হোৱা তেতিয়া দিবা এনেকুৱাও নিদৰ্শন আছে এনেকুৱাও ভাড়াৰ মালিক আছে কিন্তু তাৰ বিপৰীতে এনেকুৱা এছাম ভাড়াৰ মালিক আছে যিসকলে কৈছে আমি এই চৰকাৰৰ কথা নামানো এই অনুৰোধ আমি নাৰাখোঁ আমাক ভাড়া লাগিবই আৰু লাগিবই মানে 10 তাৰিখৰ ভিতৰত জমা দিব লাগিব অন্যথা তুমি খালী কৰি দিয়া তোমাৰ দোকান খালী কৰা তোমাৰ গুদাম খালী কৰা তোমাৰ ঘৰ খালী কৰা নাইবা তোমাৰ ব্যৱসায়িক প্ৰতিষ্ঠান যিয়ে নহওক তুমি খালী কৰা এইখিনিতে এটা প্ৰশ্ন উদয় হয় কি সাহসত যদিহে মডেল টেনেন্সি এক্ট 2019 এই এক্টখন যদি সঁচাকৈ কাৰ্যকৰী হৈছে তেতিয়াহ'লে আজি এই পেণ্ডেমিকৰ সময়ত সেই এক্টত লিখা আছে যে যদি পৰিস্থিতি হয় পৰিস্থিতি সাপেক্ষে এইটো ভাৰতীয়সকলক এনেকুৱা দাবী কৰিব নোৱাৰিব চ' নিশ্চয় আপোনালোকে ধৰিব পাৰিছে যে এখন স্পষ্ট নীতি নথকাৰ বাবে এখন এক্ট নথকাৰ বাবে এইখন হৈছে আৰু একাংশ ভাড়াঘৰৰ মালিকে ইমান পৰ্যন্ত কৈছে যে আমাৰতো আৰু আৰ্নিং চ'ৰ্চ নাই আমাৰ ভাড়াঘৰটোৱে আৰ্নিং চ'ৰ্চ সেইকাৰণে আমি তাত ৰেহাই দিব নোৱাৰোঁ তাৰমানে তাৰ পৰা এটা স্পষ্ট হৈ পৰিছে যে ভাড়াঘৰ এজ এ ভাড়া দিয়াটো এটা বিজনেছ যদি বিজনেছ হয় তেতিয়াহ'লে এই বিজনেছত কিয় নালাগে ট্ৰেড লাইচেন্স এই বিজনেছত কিয় নালাগে কোনো অনুমতি এই বিজনেছত কিয় নালাগে কোনো ৰুল ৰেগুলেশ্যন নিয়ম কানুন আইন কোনো কথনত কিয় নাখাতে কিয় নিজৰ মৰ্জিমতে ভাড়াৰ যি ৰেণ্ট হ'ব আগধন হ'ব ছিকিউৰিটি মানি হ'ব সেইটো ভাড়ামাফৰ মালিকে নিজৰ মৰ্জিমতে কিয় লগাব পাৰে য'ত সকলো জেগাত চৰকাৰে বান্ধি দিয়া নীতি নিয়ম চলে ভাড়াঘৰত আহি সেই নীতি নিয়ম কিয় শেষ হৈ যায় অমুকৰ বৰুৱাৰ ঘৰত 6,000 কৰিছে আমাৰ ইয়াতেও 6,000 কৰি বৰুৱাৰ ঘৰত কিন্তু ফেন লগাই দিছে ৰানিং ৱাটাৰ আছে সেইবোৰ নহয় অমুকত 6,000 হৈছে আমাৰ ঘৰতো 6,000 হ'ব লাগিব এতিয়া এওঁৰ ঘৰত 6,000 হোৱা দেখি বৰুৱাৰ ঘৰে ক'ব যে এওঁলোকৰতো ফেন লগাই দিয়া নাই ৰানিং ৱাটাৰ নাই তথাপিও 6,000 কৰিছে যেনে আমাৰ 6,000 নহয় আমাৰ 8,000 কৰি দিয়া জেগাই জেগাই মানে এটা যি ভাড়াঘৰ আপোনালোকে
শুনিলে আপোনালোকে চালে চকু কপালত উঠিব আৰু নিয়ম কানুনসমূহ চব ভাড়াঘৰৰ মালিকৰ মতে একপক্ষ হয় কোনোবা এখন আপোনালোকে টেনেণ্টৰ যিখন দলিল হয় সেই দলিলখন ভাড়াতীয়াসকলৰ হকত মাত মতা এখন এক বা যিখন দলিল হয় সেইখন নাথাকে সেইখন থাকিবই নোৱাৰে কাৰণ উপায় নাই কাৰণে চহী মাৰিব লাগে কিন্তু সেইটো জানো যুক্তি কোনোবা এখন এগ্ৰিমেণ্ট অকল একপক্ষ এগ্ৰিমেণ্ট এখন হ'ব পাৰে জানো যদি ভাড়াঘৰৰ মালিকে কৈছে দহ বজাত তলা মাৰিম আপুনি লাগে পুলিচত কাম কৰক আপুনি লাগে মিডিয়াত কাম কৰক আপুনি লাগে নাইট শ্বিফ্টত নাৰ্ছ হওক আপুনি লাগে নাইট শ্বিফ্টৰ ডক্টৰ হওক নাইট শ্বিফ্টৰ চকীদাৰ হওক আপুনি 10 বজাত ঘৰ সোমাব লাগিব আৰু আপুনি ৱাল পাৰ হৈও আহিব নোৱাৰে গেট পাৰ হৈ আহিব নোৱাৰে এনেকুৱা ধৰণৰ বিভিন্ন সমস্যা সেই সমস্যাবোৰ এৰি দিলোঁ এই সমস্যাবোৰ গৈ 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 এতিয়া হৈছে যে তেওঁলোকে ভাড়া কোনো কাৰণত এৰি নিদিয়ে মোৰ মূল প্ৰশ্ন চৰকাৰলৈ আপোনালোকে কিয় অনুৰোধ কৰিবলগীয়া হ'ল হাতযোৰ কৰিবলগীয়া হ'ল ভাড়াঘৰৰ মালিকৰ তাতে সেইটো এটা ডাঙৰ প্ৰশ্ন অনুৰোধ চৰকাৰে অনুৰোধ কৰিছে ৰিকুৱেষ্ট কৰিব আৰু কিহৰ বাবে ৰিকুৱেষ্ট কৰিছে কাৰণ তেওঁলোকৰ হাতত কোনো ধৰণৰ এনেকুৱা লেগাম নাই যিডাল লেগাম ঘূৰি পিনে তেওঁলোকে ক'ব পাৰে যিটো লেগাম তেওঁলোকে শ্বপিং মলৰ ওপৰত লগাইছে যিটো লেগাম তেওঁলোকে ফুটপাথৰ চব্জি বিচা বা ফুটপাথৰ যদি পাণ তামোল দিয়া দোকান এখনত লগাব পাৰে প্ৰত্যেকটো ব্যৱসায়ত আপোনালোকে লগাব পাৰে কিন্তু আপোনালোকে এই লেগাম আপোনালোকে ব্যৱহাৰ কৰিব নোৱাৰে যেতিয়া ভাড়াঘৰৰ কথা আহে সেইটো এটা ব্যৱসায় যিটো ব্যৱসায়ত কোনো ধৰণৰ GST নালাগে সেই ব্যৱসায়টোত কোনো ধৰণৰ ট্ৰেড লাইচেন্স নালাগে কোনো ধৰণৰ পেন কাৰ্ড নালাগে কিন্তু সেই ব্যৱসায়টো ব্যৱসায় হৈ চলি থাকিব আৰু আজি এই ব্যৱসায়টোৰ বাবে এটা ইকনমি যেতিয়া ডিপ্ৰেশ্যন মুডত গৈ আছে গ্ৰেট ডিপ্ৰেশ্যন মুডত ইকনমিৰ মতে ইকনমিটো গ্ৰেট ডিপ্ৰেশ্যনৰ পিছত গ্ৰেট ডিপ্ৰেশ্যন যায় যদি আজি ভাৰতৰ অৱস্থা বা অসমৰ অৱস্থা গ্ৰেট ডিপ্ৰেশ্যনলৈ যায় সেইটো এটা অন্যতম কাৰণ হ'ব আৰু এইখিনিতে মই ক'ব বিচাৰিছোঁ আজি এই ভাড়াঘৰৰ বস্তুটো যদি স্থবিৰ কৰি দিয়া নহয় 3 মাহ আগত যি গ'ল আৰু 3 মাহ আহিবলগীয়া মানে 6 মাহৰ বাবে যদি ভাড়াঘৰ স্থবিৰ কৰি বন্ধ কৰি দিয়া নহয় আইনীভাৱে চৰকাৰীভাৱে চৰকাৰী নিৰ্দেশনাত তেতিয়াহ'লে এনেকুৱা হ'ব যে এটা পাত্ৰ এটা বাতিত পঞ্চমৃত আপোনালোকে ঢালি আছে আৰু ফুটা এটা এৰি দিছে য'ত সকলো পঞ্চমৃত ওলাই গৈছে আৰু পঞ্চমৃত মানে আপোনালোকে নিশ্চয় বুজিব পাৰিছে 20 লাখ কোটি টকাটো এটা পঞ্চমৃত এটা বাতিত কিন্তু ভাড়াঘৰৰ স্পষ্ট নীতি নথকাৰ বাবে সেই পঞ্চমৃত ওলাই গুচি যাব কোনো কামত নাহিব সেয়েহে সেই নীতি সেই একখন যদি আপোনালোকে ব্যৱহাৰ কৰিব পাৰে এজ এ অস্ত্ৰ এইটোৱে সঠিক সময় আপোনালোকে ব্যৱহাৰ কৰক আৰু দ্বিতীয় কাৰণটো মই দ্বিতীয় কাৰণত আহিছোঁ দ্বিতীয় অন্যতম কাৰণ এই নীতিখন নথকাৰ বাবে কি হৈছে অসমীয়া জাতিটোৰ সংকটত আহিছে ভাৰতৰ বিভিন্ন ঠাইৰ কথা মই ক'ব যোৱা নাই কিন্তু অসমৰ জাতিটো কেনেকৈ সংকটত আহিছে মই তাকে জনাব বিচাৰিছোঁ এই অবৈধ বাংলাদেশীবোৰ আহি তেওঁলোকে ক'ত থাকে হয়তো দখল কৰা কিছুমান জেগাত থাকে নহয়তো বা চহৰবোৰত ভাড়াঘৰত থাকে গুৱাহাটীত এনেকুৱাতো হ'ব নোৱাৰে যে এজনো অবৈধ বাংলাদেশী নাই যদি গুৱাহাটীত এজনো অবৈধ বাংলাদেশী বা 10 জনো বা 100 জনো যদি অবৈধ বাংলাদেশী আছে সেই 100 জন বাংলাদেশী নিশ্চয় কাৰোবাৰ ভাড়াঘৰত আছে এই স্পষ্ট ভাড়াঘৰৰ নীতি নথকাৰ বাবে এই বাংলাদেশীসমূহ আহিব পাৰে তেওঁলোকে খুব মানে তেওঁলোকে খোপনি পুতিব পাৰে তেওঁলোকে সংস্থাপনৰ বাবে তেওঁলোকে আগবাঢ়িব পাৰে কাৰণ তেওঁলোকক এটা ধুনীয়াকৈ ৰঙা দলিচা আমি পাৰি দিছোঁ ভাড়াঘৰৰ জৰিয়তে আপোনালোক আহক আপোনালোকে অসমত থাকক আৰু আপোনালোকে ব্যৱসায়ত আপোনালোকে যি কৰে কৰক এই অবৈধ বাংলাদেশীবোৰ অহাৰ পিছত তেওঁলোকক যদি থাকিব পৰা কোনো জেগা নাথাকে তেওঁলোকে থাকিবনে এইটো এটা ডাঙৰ প্ৰশ্ন অসমৰ এই গুৱাহাটী চহৰখনতে যদি আমি ধৰি লওঁ ফৰ এক এক্সাম্পল মই একদম কম সংখ্যা এটা ধৰিছোঁ 1000 অবৈধ বাংলাদেশী আছে নিশ্চয় সি কোনোবা ভাড়াঘৰত আছে এতিয়া অসমীয়া এজনে যেতিয়া ভাড়াঘৰ ল'ব যায় পেন কাৰ্ড জমা দিয়াৰ পৰা আদি কৰি তেওঁ ক'ত কাম কৰে কি কৰে দস্তাবেজ নথিপত্ৰৰ ওপৰত নথিপত্ৰ দিয়াৰ পিছত পুলিচক দিব লাগে ভেৰিফিকেশ্যন দিব লাগে তাৰপিছত ভাড়াঘৰটো আপুনি সোমাবলৈ বা ল'বলৈ আপুনি সক্ষম হয় কিন্তু এওঁলোকে ইমানবোৰ দস্তাবেজ ইমানবোৰ নথিপত্ৰ ক'ৰ পৰা দিয়ে তাৰমানে আমাৰ ভিতৰতে এই স্পষ্ট নীতি নথকাৰ কাৰণে এই
একাংশ অসমীয়া ভাড়াঘৰৰ মালিকে বাংলাদেশীক শৰণাৰ্থী হিচাপে ৰাখি তেওঁলোকে পোহপাল দি আহিছে, তেওঁলোকক থাকিব পৰা জেগা দি আহিছে। আৰু মই তেওঁলোকক আজি স্পষ্টভাৱে ক'ব বিচাৰিছোঁ, তেওঁলোকে আমাৰ অসমত থাকি অসমীয়া জাতিটোৰ পিঠিত চুৰি হানিছে আৰু তেওঁলোকহে আচল দেশদ্ৰোহী যোনে বাংলাদেশীসকলক নিজৰ ঘৰত ভাড়া হিচাপে ৰাখিছে দুই এক পইচাৰ বাবে। আৰু যদিহে বাংলাদেশীসমূহক, এতিয়া মোৰ মূল প্ৰশ্নটো ক'ব বিচাৰিছোঁ যে ইমান দিন লাগেনে এটা নীতি বনাওঁতে, ইমান দিন লাগেনে কাৰ্যকৰী কৰি তোলোতে, কি অসুবিধা? যদি এই বাংলাদেশী এই নীতিখন অহাৰ বাবে অবৈধ বাংলাদেশী যি সমস্যা, এই সমস্যাটো যদি 50% হ্ৰাস পায়, কাৰণ কোনো ভাড়াঘৰেতো দিব নোৱাৰিব বাংলাদেশী থাকিবলৈ, সেয়েহে 50% এই সমস্যাটো হ্ৰাস পাই যাব। সেইকাৰণে এই স্পষ্ট ভাড়াঘৰৰ টেনেণ্ট এক্টখন লাগু কৰা হোৱা নাই নেকি বা কাৰ্যকৰী কৰা হোৱা নাই নেকি, এইটো এটা ডাঙৰ প্ৰশ্ন। কেৱল ভোট বেংকৰ স্বাৰ্থতে এইটো এই এক্টখন আজি আমাৰ মাজত প্ৰণয়ন কৰা হোৱা নাই নেকি, আৰু তাৰ বাবে আমি ভুক্তভোগী হৈ আছো নেকি? যদি এইটো নহয় তেতিয়াহ'লে মই আহ্বান কৰিছোঁ আপোনালোকে এই এক্টখন স্পষ্টভাৱে ৰাইজৰ আগত দাঙি ধৰক, জনাওক, এখন স্পষ্ট নীতি আনক, যিখন নীতিয়ে ভাড়াতীয়াসকলক আৰু ভাড়াৰ মালিকসকলক দুই পক্ষকে, এক পক্ষ হিচাপে নহয় দুই পক্ষকে সহায় কৰে, সহযোগ কৰে আৰু দুই পক্ষকে আগবাঢ়ি যোৱাত আৰু মিলা প্ৰীতিৰে থকাত সহায় সহযোগিতা আগবাঢ়ে। কাৰণ এই সময়ত যদি কিবা কাৰণত, এইকাৰণে কৈছোঁ মই সকলো ভাড়াঘৰৰ মালিকক, বহু ভাড়াঘৰৰ মালিক আছে হয়তো আজি মোৰ এই কথাখিনি শুনি কিবা কাৰণত ভুল বুজিব পাৰে, মই তেওঁলোকক অনুৰোধ কৰিছোঁ যে কোনো কাৰণত আপোনালোকে ভুল নুবুজিব, কাৰণ হয়তো এনেকুৱা হ'ব পাৰে যে আপোনালোকে আপোনালোকৰ ঘৰটো ভাড়াত দিছে কিন্তু আপোনালোকৰ অফিচটো আকৌ আপোনালোকে ভাড়াত লৈছে, তাৰ মানে এক ছাইডেৰে আপোনালোকে মালিক, আন ছাইডেৰে আকৌ আপোনালোক ভাড়াতীয়া। সেয়েহে কিবা নহয় কিবা প্ৰকাৰে আমি সকলোৱে ভাড়াতীয়া। চ' এই ইছ্যুটো, এই কথাটো যাতে গুৰুত্ব সহকাৰে লয় আৰু প্ৰত্যেক দিনাই প্ৰত্যেকটো অনুষ্ঠান, ৰেষ্টুৰেণ্ট হওক নাইবা জিম অ'নাৰ হওক নাইবা ডান্স স্কুল হওক মিউজিক স্কুল হওক, প্ৰত্যেকটো স্কুল, প্ৰত্যেকটো ব্যৱসায় নিজা নিজাকৈ আহি সংবাদমেল দিবলগীয়া হৈছে। আৰু এটাই কথা চিঞৰি চিঞৰি কৈছে, প্ৰত্যেকটো সংবাদমেলৰ মূল কথাটোৱে হৈছে তেওঁলোকক ভাড়া মাফ কৰি দিব লাগে, 3 মাহ ভাড়া মাফ কৰিব লাগে, আৰু অহা যিমান দিনলৈকে লকডাউনৰ এই এফেক্টটো থাকে এই এফেক্টটোৰ কাৰণে ভাড়া মাফ কৰিব লাগে। আৰু এইটো কাৰ্যকৰী হৈ উঠিব কেৱল যদি চৰকাৰে যেনেকৈ প্ৰত্যেকটো ব্যৱসায়ত নিজৰ লেগামডাল লগাইছে, ভাড়াঘৰৰ ওপৰতো এই লেগামডাল লগাওক। আজি মোৰ এই কথাখিনি যদি আপোনালোকৰ মনৰ কথাৰ লগত মিল খাইছে, ক'ৰবাত লাগিছে এইখিনি আপোনালোকৰে মনৰ কথা, ক'বলগীয়া কথা আছিলে, তেতিয়াহ'লে আজি মই মোৰ এই কথাখিনি বিক্ৰম হিচাপে মই ৰাখিব বিচৰা নাই, কাৰণ এই আৰম্ভণিটো মই নমস্কাৰ মই বিক্ৰম বুলি এইকাৰণে কোৱা নাই, আজি মই বিক্ৰম হিচাপে নহয়, আজি মই প্ৰত্যেকগৰাকী অসমীয়াৰ বাবে মই মাত মাতিছোঁ। আৰু যদিহে এইটো আপোনালোকৰ কথা বুলি ভাবিছে, মোৰ এই কণ্ঠটো আপোনালোকৰ কণ্ঠ কৰিবলৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰক, উচিত কৰ্তৃপক্ষৰ হাতত যাতে গৈ পায়। আৰু এটা সকলোৱে যুটীয়া প্ৰচেষ্টাত একেলগে সকলোৱে সংগঠিতভাৱে আগবাঢ়ি আহি চৰকাৰৰ লগত আমি একগোট হৈ এখন সুস্থিৰ, সবল, শক্তিশালী, টনকিয়াল টেনেণ্ট এক্ট, ভাড়াঘৰৰ নীতি এখন আমি যাতে তৈয়াৰ কৰিব পাৰোঁ আৰু অসমখন উন্নতিৰ হকে আৰু ইকনমিকেল ডিপ্ৰেশ্যনৰ পৰা যাতে আমি অসমবাসীয়ে পৰিত্ৰাণ পাব পাৰোঁ, ভাৰতবাসীয়ে পৰিত্ৰাণ পাব পাৰোঁ।